উমানন্দলৈ আহিবা। কবি হিমাংশু পাঠক। অতদিনে কব খোজা মনৰ কথাবোৰ আজি উমানন্দতে কম তোমাক। তোমাক লগ পোৱাৰ হেঁপাহ আছে, হেঁপাহত দিন গুণিছো। তুমি আহিবা মোৰ হৃদয়লৈ, পিন্ধি আহিবা ৰঙা ৰং, খোপাত ল'বা সেউজীয়া ফুল। ভালপোৱাৰ ব্যঞ্জনাৰে মুখৰিত কৰিবা উমানন্দৰ চৌপাশ। একেলগে আৰাধনা কৰিম তোমাৰ সতে শক্তি, মহত্ব আৰু ভালপোৱাৰ। একেলগে চৰণ চুম আৰু কপালত তোমাৰ অংকন কৰিম মোৰ ভালপোৱা। তুমি এদিন আহিবা, সিদিনা পিন্ধি আহিবা কমলা ৰং। সেৱলম দুয়ো ভালপোৱাৰ বিজয়ৰ বাবে। সিদিনা ৰৌ লাগি চাম তোমাক ওচৰৰ পৰা কাষৰ পৰা। দুয়োৰে মুঠি মুঠি দুখবোৰ বিসৰ্জন দিম চকুৰ সন্মুখতে। আমি বাৰ্তালাপ কৰিম লিটিকাই চাহৰ দোকানত, জেলেপি খাম, মাহ প্ৰসাদ খাম। সিদিনা ভালপোৱাৰে উপচাই দিম তোমাক তোমাৰ বাওঁহাত আৰু সোঁহাত। পূজাৰ হেজাৰ ভিৰৰ মাজত বাওঁফালে খোজ কাঢ়িম আমি, হাঁহিম, ফুচুৰি কম। তোমাৰ ডালিম গুটীয়া দাঁতত ৰং সানিম মই। তুমি সুখৰ নদীত সাঁতুৰিবা আৰু মই হ'ম পৃথিৱীৰ শ্ৰেষ্ঠতম প্ৰেমিক। ক'ৰবাত নিজানত বহি অকণমান সময় দুয়ো জিৰাম, প্ৰতিশ্ৰুতি ল'ম এৰা এৰি নোহোৱাৰ কোনো কালে। তুমি আহিবাচোন, সেইদিনা তোমাক নিজৰ কৰি ল'ম। চকুমুদি তুমি বৰণ কৰিবা সেন্দুৰ তোমাৰ শিৰত। তাৰপিছত দুয়ো সপোন ৰচিম ভৱিষ্যতৰ। শুনা না পলাশী দেৱী, শুনা। তুমি অহাৰ দিনা পিন্ধি আহিবা গোলাপী আৰু মই পিন্ধিম শুকুলা, নতুবা ভালপোৱাৰ ৰং। তুমি কিন্তু নহাকৈ নাথাকিবা, কিয়নো মই যে বাট চাম সিদিনা উৰে দুদিন। সেইদিনা মই তোমাক লৈ আহিম মোৰ বুকুৰ বৰঘৰলৈ একেবাৰে। আইক কম, পিতাইকো কম, বোৱাৰী আনিলো। পিছে তুমি কিন্তু নোহোৱাকৈ নাথাকিবা।